মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ বহিৰহিং পঞ্চায়তৰ অন্তৰ্গত 3 নং বৰহুলুং তালপথাৰ সংযোগী গড়কাপ্তানি পথছোৱা যোৱা 15টা বছৰে মেৰামতি অথবা পুনৰ নিৰ্মাণ নকৰাৰ অভাৱত যাতায়াতৰ বাবে অনুপযোগী হৈ পৰা স্থানীয় গাঁওবাসীৰ লগতে পথচাৰীয়ে ক্ষোভিত হৈ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ হৈ বৃহস্পতিবাৰে উক্ত পথছোৱা অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। গোৰ্খা ছাত্ৰ সন্থাৰ হুলুং শাখা সমিতি আৰু জ্যোতি যুৱ সংঘৰ উদ্যোগত লগতে স্থানীয় গাঁওবাসীৰ সহযোগত শতাধিক প্ৰতিবাদকাৰীয়ে পথছোৱা পুনৰ নিৰ্মাণ কৰি যাতায়াতৰ উপযোগী কৰি গঢ়ি তুলিবলৈ দাবী জনোৱাৰ লগতে পৰিৱৰ্তনৰ শ্লোগান দিয়া সোণোৱাল নেতৃত্বাধীন বিজেপি চৰকাৰক কুৰধাৰ সমালোচনা কৰে। সেইখিনিৰ প্ৰতি আমি বহুত মানে কষ্ট ভুগিবলগীয়া হৈছে, চব ফালৰ পৰা আমি এতিয়া দুৰ্যোগ ভুগিবলগীয়া হৈছে। গতিকে আমি অতি সোনকালে আমি বৰ্তমান বিধানসভা সমষ্টিত আমাৰ মাঘেতা সমষ্টিত বিধায়ক মহোদয়ক অতি সোনকালে এই ৰাস্তাটো পৰিকৰণ কৰি দিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। স্থানীয় বিধায়ক ভাস্কৰ শৰ্মাকো নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত দিয়া উন্নয়নৰ প্ৰতিশ্ৰুতি শীঘ্ৰে সমাধান নকৰিলে সমাগত পঞ্চায়ত নিৰ্বাচনত ইয়াৰ ফল ভুগিব লাগিব বুলি সকীয়াই দিয়ে। ডেস্ক ৰিপৰ্ট, অসম ভিউ।